সকলোকে পুনৰ স্বাগতম জনাইছো আমাৰ এডুকেশ্যনেল ইউটিউব চেনেল বিদ্যালয় অসমলৈ। আজি আমি এইখন ভিডিঅ'ত আলোচনা কৰিম পুনৰ কেইটামান প্ৰিভিয়াছ পেপাৰ কুৱেশ্যন পেপাৰ পেডাগজিৰ পেপাৰ 1 এলপিৰ বাবে CTET যে আগন্তুক CTET জুলাই 2020 বাবে গুৰুত্বপূৰ্ণ ইম্পৰ্টেণ্ট হ'ব। ইতিমধ্যে আমি জুলাই 2019 পেডাগজি কুৱেশ্যন পেপাৰ 1 খিনি আলোচনা কৰিছো। যদি চোৱা নাই তেনেহ'লে চেনেলটো ভিজিট কৰি চাব পাৰে। এইখন ভিডিঅ'ত আমি ডিচেম্বৰ 2019 প্ৰশ্নবোৰ আলোচনা কৰিম পেপাৰ 1 পেডাগজি কুৱেশ্যনবিলাক, য'ত টোটেল 30 MCQs আছে। গতিকে পলম নকৰাকৈ আৰম্ভ কৰিলোঁ আজিৰ এই প্ৰিভিয়াছ কুৱেশ্যনৰ ভিডিঅ'টো। যদি চেনেলটোত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব আৰু আমাৰ সৈতে জড়িত হৈ থাকিব। প্ৰিভিয়াছ কুৱেশ্যনছ আলোচনা কৰাৰ পিছত তাৰ পৰা আমি কনচেপ্ট ভিডিঅ' আলোচনা কৰিবলৈ যত্ন কৰিম, অৰ্থাৎ এই কনচেপ্ট মেইন কনচেপ্টৰ ওপৰত কি হয় CTETত প্ৰশ্নবোৰ আহি থাকে, কনচেপ্টবোৰ আমি আলোচনা কৰিম। কনচেপ্ট ক্লিয়াৰ হ'লেহে তেনেহ'লে আমি কি কৰিম এক্সামত কোৱালিফাই কৰাটো সম্ভৱ হ'ব। ঠিক আছে, ঠিকেই নহওক। প্ৰথমটো প্ৰশ্ন আমি লৈছোঁ। প্ৰথমটো প্ৰশ্ন কি আছে? The most critical period of acquisition and development of language is, অৰ্থাৎ ভাষা আহৰণৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ক্ৰিটিকেল মানে অলপ ক্ৰিটিকেল সংকটপূৰ্ণ যেটো স্টেজ, সেই স্টেজটো কি, পিৰিয়ডটো কি? ইয়াত অপশ্যন ওৱানত আছে প্ৰি নেটেল পিৰিয়ড, অপশ্যন 2ত আছে আৰ্লি চাইল্ডহুড, অপশ্যন 3ত আছে মিডল চাইল্ডহুড আৰু অপশ্যন 4ত আছে এডলসেন্স। ইয়াৰ পৰা কাৰেক্ট অপশ্যনটো হ'ব আৰ্লি চাইল্ডহুড, আগতীয়া বাল্যকাল। আগতীয়া বাল্যকালটো হৈছে লেংগুৱেজ একুইজিশ্যনৰ ক্ষেত্ৰত ভাষা আহৰণৰ ক্ষেত্ৰত আটাইতকৈ ক্ৰিটিকেল ষ্টেজ, কাৰণ এইটো সময়তে শিশুৱে ভাষা এটা আহৰণ কৰিব লাগে সম্পূৰ্ণৰূপে। তাৰ শব্দাৱলী নাজানে তেওঁলোকে নতুনকৈ আহৰণ কৰিব লাগে, গতিকে অলপ বেছি ক্ৰিটিকেল হয়। গতিকে শুদ্ধ উত্তৰটো হ'ব আৰ্লি চাইল্ডহুড পিৰিয়ড, অৰ্থাৎ আগতীয়া বাল্যকাল। ছেকেণ্ড প্ৰশ্নলৈ আহিছোঁ আমি। Which of the following is the stage of moral development proposed by Lawrence Kohlberg? অর্থাৎ লরেন্স কলবার্গে যে moral development-এর থিওরি আগবঢ়াইছে, the theory of moral development, তার ভিতৰত কোনটো তলৰ কোনটো এটা স্টেজ moral development-এর এটা স্টেজ হয়? নাম্বার 1 অপশ্যনত আছে লেটেন্সি স্টেজ। লেটেন্সি স্টেজটো নহ'ব কাৰণ আমি জানো লেটেন্সি স্টেজটো হৈছে সিগমণ্ড ফ্ৰয়েডৰ সাইকোসেক্সুয়াল থিওরির একটা স্টেজ। নাম্বার 2 দ্য সোশিয়াল কন্ট্রাক্ট এন্ড ওরিয়েন্টেশন স্টেজ, এইটো হ'ব কারেক্ট অ্যান্সার। কলবার্গে যে মরাল ডেভেলপমেন্টের থিওরি আগবঢ়াইছে তাত সোশিয়াল কন্ট্রাক্ট ওরিয়েন্টেশন আছে, আৰু তেওঁৰ স্টেজবিলাক ওরিয়েন্টেশন আটাইকেইটা ওরিয়েন্টেশন, যেনেকৈ এটা ইউনিভাৰ্সেল প্ৰিন্সিপল ওরিয়েন্টেশন, অবেডিয়েন্স এণ্ড পানিশমেণ্ট ওরিয়েন্টেশন, এনেকৈ তেওঁ স্টেজবোৰ ভাগ কৰিছে। তথাপিও 3 নম্বৰ স্টেজটো চাওঁ কি আছে কংক্ৰিট অপাৰেশনাল স্টেজ। এইটো নহ'ব কাৰণ কংক্ৰিট অপাৰেশনাল স্টেজটো কোনে আগবঢ়াইছিল? এই স্টেজৰ ধাৰণাটো আগবঢ়াইছিল জিন পিয়াজেটে তেওঁৰ কগনিটিভ ডেভেলপমেন্টৰ থিওৰিত আগবঢ়াইছিল। দ্য থিওরি অফ কগনিটিভ ডেভেলপমেন্ট বাই জিন পিয়াজেট। নাম্বার 4 আছে ইন্ডাস্ট্রি ভার্সেস ইনফ্রায়োরিটি। এইটো হ'ব পাৰে লেট চাইল্ডহুড, কি জানি মনত নাথাকিব, লেট চাইল্ডহুডত স্টেজ হ'ব কি জানি। যিকেই নহওক এইটো যিটো স্টেজ বা এইটো যিটো স্টেজ এইটো মৰাল ডেভেলপমেন্টৰ লগত জড়িত নহয়, এইটো ছ'চিয়েল ষ্ট্ৰাগলৰ লগত জড়িত। আৰু এই যিটো থিওৰি আগবঢ়াইছিল সাইকোসোচিয়েল থিওৰি অফ ডেভেলপমেন্ট এৰিক এৰিকসনে আগবঢ়াইছিল, তাৰ পৰা অপশ্যনটো দিয়া আছে। গতিকে 1, 3 and 4 are not correct option. So the social contract orientation is the correct option. আমি পালো যে লরেন্স কলবার্গৰ moral development-ৰ স্টেজক কি কৰে ইন্ডিকেট কৰে। এণ্ড দ্য ইউনিভাৰ্সেল প্ৰিন্সিপল ওৰিয়েন্টেশন থাকিব পাৰে কেতিয়াবা, নতুবা অবেডিয়েন্স এণ্ড পানিশমেণ্ট ওৰিয়েন্টেশন থাকে। নাম্বার 3 আছে এই কনসেপ্টবোৰ আমি আলোচনা কৰিম পৰৱৰ্তী পৰ্যায়ত, যেতিয়া আমাৰ সকলোখিনি প্ৰিভিয়াছ কুৱেশ্যন আলোচনা কৰা হ'ব।
মোটামুটি 13 মাহ বা 2 মাহ পিছৰ পৰা আমি কি কৰিম কনসেপ্ট ভিডিও আলোচনা কৰিম During classroom discussions a teacher often pays more attention to boys than girls this is an example শ্ৰেণীকোঠাত যেতিয়া শিক্ষক এজনে কি কৰে a teacher pays more attention to boys লৰাৰ প্ৰতি বেছি কি কৰে মনোযোগ দিয়ে ছোৱালীৰ প্ৰতি কম মনোযোগ দিয়ে এইটো এই পৰিস্থিতিটো এটা কেনে ধৰণৰ এক্সাম্পল this is an example of gender bias for example na gender identity তো নহবই gender relevance নহব relevance মানে gender লগত সম্পৰ্ক বজাই ৰখা gender constancy নহব ইয়াত correct answer is gender bias টিচাৰ এজন জেন্ডাৰ বায়াস হ'ব নালাগে সকলোকে ইকুৱেল অপৰচুনিটি দিব লাগে আৰু বিহেভিয়াৰৰ ক্ষেত্ৰত ইকুৱেলিটি দেখুৱাব লাগে টিচাৰ এজনে বয়জ হওক বা গাৰ্লছ হওক বয়জ এণ্ড গাৰ্লছ ল'ৰা আৰু ছোৱালী দুয়ো পক্ষৰ প্ৰতি টিচাৰ এজনে সমান নজৰ দিব লাগিব আৰু সমান মনোযোগ দিব লাগিব যদি তেনেকুৱা নকৰে তেনেহ'লে আমি ভাবিব লাগিব টিচাৰজন জেন্ডাৰ বায়াস কি কৰি আছে তেওঁৰ মাজত তেওঁৰ স্বভাৱত জেন্ডাৰ বায়াসনেছ আছে আছে gender biasness number 4 which of the following is an effective strategy to reduce children's gender stereotyping and gender role conformity which of the following is an effective strategy to reduce children's gender stereotyping and gender role conformity option 1 of the discussion about gender bias ঠিক আছে ডিসকাশন কৰিব লাগিব gender bias বিষয়ে number 2 emphasizing gender specific rules এটো ঠিক নহয় gender specific rules মানে roles পুৰ ভগাই দিয়া ভূমিকা ভগাই দিয়া লৰা আৰু ছোৱালীৰ কাৰণে number 3 gender segregated play groups নহব number 4 gender segregated sitting arrangementৰ ক্ষেত্ৰত gender segregated অৰ্থাৎ লৰা আৰু ছোৱালীক বেলেগকৈ সিটিং এৰেঞ্জমেন্টৰ ক্ষেত্ৰত প্ৰতিটো ক্ষেত্ৰতে শিক্ষাদানৰ ক্ষেত্ৰতে হওক বা কোনো এটা অনুষ্ঠানৰ ক্ষেত্ৰতে তেনেকুৱা বা এইটো ঠিক নহয় the correct option is discussion about gender bias discussion about gender bias is the correct option number 5 প্রশ্ন রয়েছে which of the following theories while viewing children as active seekers of knowledge emphasized the influence of social and cultural content on their thinking শিক্ষাৰ ক্ষেত্ৰত লাৰ্নিংৰ ক্ষেত্ৰত শিশুৱে সামাজিক আৰু সাংস্কৃতিক যি মূল্যবোধ আছে বা পৰম্পৰা ঐতিহ্য আছে তাৰ দ্বাৰা ভালে পৰিমাণে প্ৰভাৱিত হয় এনে ধৰণৰ যে থিওৰি আগবঢ়াইছে কোনজন মনোবিজ্ঞানী আগবঢ়াইছে অপচন আছে যে জন বি ওয়াটসন ওয়াটসনৰ কথা কৈছে অপচন 2 লেভ ভিগটস্কি নাম্বাৰ 3 জন পিয়াজেট and number 4 লরেন্স কলবার্গ যেটা সোশ্যাল এন্ড অ্যাক্টিভ লার্নিং এর কথা কব হঠাৎ তার কারেক্ট অপশনটো যদি তাত লেভ ভিগটস্কি হয় তেনে লেভ ভিগটস্কি হ'ব তার কারণ কৈছে লেভ ভিগটস্কি ইজ দ্য ফাউন্ডার of social constructivism ফাউন্ডার বুলি ব্যাখ্যা দিয়া হয় তেওঁৰ মতে লার্নিং হৈছে অ্যাক্টিভ এন্ড সোশ্যাল অর্থাৎ শিশুৱে সামাজিক পৰিৱেশত সক্ৰিয় অংশগ্ৰহণৰ যোগেদি অ্যাক্টিভ পাৰ্টিসিপেশনৰ যোগেদি কি কৰে লার্নিং কৰে অৰ্থাৎ শিকে গতিকে লেভ ভিগটস্কি হ'ব ইয়াত সোশ্যাল এন্ড কালচারাল কন্টেন্টৰ কথা উল্লেখ আছে এই দুটা শব্দাৱলীৰ প্ৰতি লক্ষ্য ৰাখি আমি গম পাওঁ আনসাৰটো হ'ব লেভ ভিগটস্কি নাম্বার 6 ত আইছো While working on a jigsaw puzzle, 5 years old Nazma says herself, where is the blue piece? Where is the blue piece? Where is the blue piece? No, not this one. Darker one that would go here and make this show. কেনে ধৰণৰ স্পেচ এক প্ৰাইভেট স্পেচ বুলি ক'ব না টক এৰাউণ্ড ক'ব স্কেফোল্ডিং বুলি ক'ব নাকি এগোচেন্ট্ৰিক বুলি ক'ব এগোচেন্ট্ৰিক স্পেচ নহয় স্কেফোল্ডিং নহয় টক এৰাউণ্ড নহ'ব এনেকুৱা ধৰণৰ স্পেচক কোৱা হয় প্ৰাইভেট স্পেচ লেভ ভিগটস্কি এক প্ৰাইভেট স্পেচ বুলি কৈছে লেভ ভিগটস্কি না জিন পিয়াজেট অলপ খেলি মেলি লাগে যিয়ে নহওক
প্ৰাইভেট স্পীচ বুলি কয় প্ৰাইভেট স্পীচ Number 7, giving cues to children to offering support as and when needed is an example of cues. Cue example of reinforcement, conditioning nahoy, conditioning to beleg, modeling on over. Yeah, correct option is scaffolding যেতিয়া ল'ৰা ছোৱালীবোৰক কোনো এটা সমস্যা সমাধানৰ ক্ষেত্ৰত কি কৰা হয় কিউজ প্ৰদান কৰা হয় কিউজ মানে কি ক'ব অসমীয়াত মানে পূৰ্ব জ্ঞান অলপ মানে বুজাৰ কাৰণে সহায় কৰা হয় তেনেকুৱা ধৰণৰ কিউজ দিয়া হয় তাক তেনেকুৱা ধৰণৰ যি প্ৰচেছ তাক কোৱা হয় স্কেফোল্ডিং বুলি কোৱা হয় Number 8, which of the following behaviors characterize the concrete operational stages proposed by Jean Piaget? Jean Piaget concrete operational stage কোনটো তলৰ কোনটো characterize কৰে কোনটো বৈশিষ্ট্য সূচায় Number 1 আমি চাও কি আছে hypothetic conduct deductive reasoning propositional thought hypothetic deductive reasoning সদায় ফৰ্মেল অপাৰেশনাল ষ্টেজ একেবাৰে শেষৰ ষ্টেজত যি চাৰিটা ষ্টেজ দিছে জিন পিয়াজেট তাৰ শেষৰ ষ্টেজটোত হাইপোথেটিক ডিডাক্টিভ ৰিজনিং হাই ক্ৰিটিকেল থিংকিং কৰিব পাৰে য'ত ব্যক্তি এজনে ক্ৰিটিকেল থিংকিং বা শিশু এটি ক্ৰিটিকেল থিংকিং কৰিব পাৰে হাই থিংকিং কৰিব পাৰে তেনেকুৱা এইটো গতিকে এইটো নহ'ব যে ইয়াত কংক্ৰিট অপাৰেশনাল ষ্টেজ আছে নাম্বাৰ 2 আছে কনজাৰভেশনাল ক্লাছ ইনক্লুজন কনজাৰভেশনালটো হয় ক্লাছ ইনক্লুজন এইটো হল কংক্ৰিট অপাৰেশনাল ষ্টেজৰ এটা কি বৈশিষ্ট্য ক্যাৰেক্টাৰিষ্টিক গতিকে 2 ইজ দ্য ৰাইট অপশন তথাপিও আমি 3 নম্বৰটো চাও কি আছে ডিফাৰ্ড ইমিটেশন অবজেক্ট পারফরম্যান্সটো হৈছে একেবাৰে মানে কি কয় তাক সেন্সৰি মোটৰ ষ্টেজ অৰ্থাৎ বস্তু স্পৰ্শৰ দ্বাৰাই হোক মানে সেন্সৰ দ্বাৰা যেতিয়া জ্ঞান অৰ্জন কৰিব শিশুটি এটা কোনটো ষ্টেজত পৰে এটো হল সেন্সৰি মোটৰ ষ্টেজ অৰ্থাৎ জন্মৰ পৰা 2 বছৰলৈকে ষ্টেজটো চলি থাকে নাম্বাৰ 4 মেক অ বিলিভ প্লে ইৰিভাৰ্সিবিলিটি অফ থট মানে চিন্তাক পুনৰুদ্দেশ কৰিব নোৱাৰে এইটো হৈছে এটা বৈশিষ্ট্য প্ৰি অপাৰেশনাল ষ্টেজ অৰ্থাৎ 2 to 7 2 বছৰৰ পৰা 7 বছৰলৈকে এইটো ষ্টেজ চলি থাকে গতিকে এইকেইটা কাৰেক্ট অপশন নহব আমি গোটেইখিনি অপশন এই কাৰণে আলোচনা কৰিব লাগে ইয়াত আমি কনসেপ্ট বহুতখিনি ক্লিয়াৰ হ'ব আৰু শুদ্ধ আনসাৰটো কেনেকৈ লিখিব লাগে সেইখিনি আমি বুজি পাম নাম্বাৰ 9 which of the following is a Piagetian construct in the context of cognitive development of children cognitive development or ক্ষেত্ৰত জিন পিয়াজেটে যি মানে ধাৰণা কৰিছে তাৰ কিহৰ ধাৰণা কৰিছে ইয়াত ডাইৰেক্ট আনসাৰটো স্কিমা লেব বিগটস্কিয়ে যেনেকৈ জেডপিডি জন প্ৰক্সিমাল ডেভেলপমেন্টৰ ধাৰণা আগবঢ়াইছে ঠিক তেনেদৰে জিন পিয়াজেটে স্কিমাৰ ধাৰণা আগবঢ়াইছে এই প্ৰশ্নটো প্ৰতিবাৰে চিটেটত আহি থাকে ভেৰি ভেৰি ইম্পৰ্টেন্ট এইখিনি নহব অবজাৰভেশনাল লাৰ্নিং কন্ডিশনিং তো সদায় থৰ্নডাইকৰ লগত জড়িত থৰ্নডাইক ক্লাছিকেল কন্ডিশনিং এণ্ড অপাৰেন্ট কন্ডিশনিং থৰ্নডাইক আইভান পেভলভ আৰু স্কিনাৰৰ লগত জড়িত কন্ডিশনিং ৰিইনফোর্সমেন্ট নহব নাম্বাৰ 10 কোৱেশ্চনত আহিছে সোনকালে primary objective of assessment should be assessmentor যি প্ৰাথমিক যে উদ্দেশ্য কি হ'ব লাগে মুখ্য উদ্দেশ্য কি হ'ব লাগে এটা অপশন 1 assigning rank of students অর্থাৎ ছাত্র ছাত্রী rank বিবেচনা করা এটো শুদ্ধ নহব নাম্বার 2 understanding children's clarity and confusions about related concepts ছাত্র ছাত্রী কি অসুবিধা আছে যে ধাৰণা ৰিলেটেড কনসেপ্ট আছে সিলেবাসৰ লগত জড়িত কনসেপ্ট সেইখিনি বুজাৰ ক্ষেত্ৰত স্পষ্টভাৱে বুজাৰ ক্ষেত্ৰত বা স্পষ্টকৈ বুজাৰ ক্ষেত্ৰত কি কনফিউজন আছে ছাত্ৰ ছাত্ৰীৰ মাজত বা তেওঁলোকে কেনেদৰে বুজি পাইছে তাক ভালদৰে বুজি উঠাটো হৈছে
assessment or primary objective hobo lage. This is the correct option. So number 2 is the correct option. Primary objective of assessment should be understanding children's clarity and confusions about related concepts. Number 3 option কি আছে labeling students as per their score. অর্থাৎ ছাত্রছাত্রী কেনে পারদর্শিতা দেখুৱাই তেওঁলোকে কি কেনে ধৰণৰ নম্বৰ লাভ কৰে পৰীক্ষাত স্কোৰ লাভ কৰে সেই স্কোৰ হিচাপে তেওঁলোকক লেবেল কৰা অৰ্থাৎ কোনে ভাল গুড বেড তেনেকুৱা নতুবা ক্ৰিয়েটিভ তেনেকুৱা ধৰণৰ ভগাই দিয়া ডাল ইডিয়েট তেনেকুৱা সেইটো উদ্দেশ্য হ'ব নালাগে কেতিয়াও নাম্বাৰ 4 মাৰ্কিং পাছ অৰ ফেইল ইন দা ৰিপৰ্ট কাৰ্ডত ফেইল বা পাছ মাৰ্ক কৰাৰ কাৰণে এছেছমেণ্ট কৰিব লাগে এইটো শুদ্ধ নহয় ঠিক আছে these are not correct option I have already told you গতিকে এইটো হ'ব understanding children's clarity and confusions about related concepts 11 number অলপ দেৰি হ'ব পাৰে ভিডিওটো অলপ লাহে লাহে গৈ আছো which of the following statements about intelligence is correct বাৰে বাৰে আহি থাকে এনেকুৱা ধৰণৰ প্ৰশ্ন ইন্টেলিজেন্স কনস্ট্ৰাকটিভিজমৰ ওপৰত বহুত কেইটা কোৱেশ্চন আহি থাকে পেডাগজিত নাম্বাৰ 1 কি আছে intelligence is a fixed ability এটো ফিক্সড নহয় ফিক্সড এন্ড ডিটারমাইন্ড at the time of birth only অর্থাৎ ইন্টেলিজেন্স বুদ্ধিমত্তা জন্মৰ সময়তে কি কৰা হয় ইয়াক নিৰ্ধাৰিত কৰা হয় আৰু ফিক্সড it is not fixed not constant it is progressive গতিকে এটো কারেক্ট অপশন হ'ব Number 2, intelligence can be accurately measured. Intelligence can be accurately measured and determined by using standard tests. Intelligence can accurately measure koribo nwari. It can be measured, some of the portion can be measured. Some of the portion or part of the intelligence can be measured, but as a whole intelligence can never be measured accurately. কেতিয়াও সম্পূৰ্ণৰূপে বুদ্ধিমত্তাক আমি কি কৰি একেবাৰে শুদ্ধকৈ পৰিমাপ কৰিব পৰা নাযায় আইকিউ টেষ্টৰ জৰিয়তে নোৱাৰি এইটো আইকিউ টেষ্ট ইজ জাষ্ট এ portion of intelligence মানে কি ইন্টেলিজেন্স এজ এ হোল ফিজিক্যাল ইমোশনাল গোটেইখিনিকে ইন্টেলিজেন্সৰ ভিতৰতে পৰে ইন্টেলিজেন্স মানে ইয়াত কগনিটিভ ইন্টেলিজেন্স এজ এ হোল ইজ কগনিটিভ ক্যাপাবিলিটি Number 3 চাও আমি কি আছে intelligence is unitary factor and a single trait unitary নহয় single trait নহয় it is multidimensional it is not unitary factor and that single trait নহব সামগ্রিক বুদ্ধিমত্তা is সামগ্রিক number 4 option কি আছে intelligence is multidimensional and a set of complex abilities গতিকে this is the correct option হ'ব ইয়াত multidimensional শব্দটোৰ পৰা আমি গম পাওঁ যে correct option and a set of complex abilities আৰু ই এটা সংহতি ই এটা সামগ্ৰিক এটা অংশ সামগ্ৰিক এটা আংশিক নহয় সামগ্ৰিক complex abilities জটিল সম্ভাৱনীয়তাৰ এটা সংহতি আৰু multidimensional বহুমুখী intelligence is multidimensional বহুমুখী একমুখী নহয় Number 12 Ruhi always thinks of multiple solutions to a problem many of which are original solutions Ruhi is displaying characteristics of A and Ruhi কি করে thinking of multiple solutions multiple মানে এটাতকৈ অধিক সমস্যাৰ সমাধান কি কৰে ভাবি থাকে চিন্তা চৰ্চা কৰি থাকে to a problem এটা সমস্যাৰ ক্ষেত্ৰত many of which are original solutions যাৰ পৰা বেছি ভাগে কি হয় original solution লগত মিলি যায় গতিকে কেনে ধৰণৰ মানে ক্যাৰেক্টাৰাইজ কৰে তো যেটো ইন্টেলিজেন্স কেনেকুৱা ধৰণৰ ক্ৰিয়েটিভ থিংকাৰ এও ক্ৰিয়েটিভ থিংকাৰ ক্ৰিয়েটিভ হলে কি হয় অৰিজিনাল সলিউশন এটা প্ৰবলেমক মাল্টিপল সলিউশন ওলাই আৰু তাৰ বেছিভাগে কি হ'ব অৰিজিনাল সলিউশনৰ লগত মিলি যাব ক্ৰিয়েটিভ থিংকাৰ কনভাৰ্জেন্ট থিংকাৰ ইজ নট কাৰেক্ট ৰিজিড থিংকাৰো নহব egocentric to কেতিয়াও নহব আছে Number 13 in a situation of less participation of students belonging to a deprived group in teaching learning process a teacher should Number 1 option আছে ask the children to withdraw from school কেতিয়াও
গ্ৰহণযোগ্য নহ'ব এজন শিক্ষক হিচাপে যদি ওলাই যাব কয় শ্ৰেণীকোঠাৰ পৰা বা বিদ্যালয়ৰ পৰা accept her situation as it is এইটো নহ'ব যেনেকুৱা আছে তেনেকুৱা পৰিস্থিতিত থাকিবলৈ দিয়া হ'ব নহয় lower her expectation টিচাৰে কেতিয়াও এক্সপেক্টেশন বা ডিমোটিভেট কৰিব নোৱাৰে ইট ইজ অলসো নট কাৰেক্ট গতিকে ফাইনেলি নাম্বাৰ 4 ইজ কাৰেক্ট আমি নপঢ়াকৈ গম পাম নাম্বাৰ 4 ইজ কাৰেক্ট অপশন তথাপি কি আছে ৰিফ্লেক্ট অন হার ওন টিচিং এণ্ড ফাইণ্ড ইম্প্ৰুভ ষ্টুডেণ্টছ ইনভলভমেণ্ট ৰিফ্লেক্ট হার ওন টিচিং শিক্ষাৰ দ্বাৰা তেওঁলোকক প্ৰতিফলিত কৰিব লাগিব সকলোকে সমতাৰ শিক্ষা দিব লাগিব এণ্ড ফাইণ্ড টু ইম্প্ৰুভ ষ্টুডেণ্টছ ইনভলভমেণ্ট আৰু ছাত্ৰ ছাত্ৰীৰ মানে জড়িত হৈ থকাটো ক্ৰিয়াকলাপৰ লগত শিক্ষাৰ লগত জড়িত হৈ থাকিবলৈ তেওঁলোকক কি কৰিব লাগিব পৰ্যবেক্ষণ কৰি থাকিব লাগিব আৰু তাকে ইম্প্ৰুভ কৰিব লাগিব যেতিয়া আমি নেগেটিভ অপশনবোৰ চাম তেতিয়া সেই নেগেটিভ অপশন কেতিয়াও কাৰেক্ট নহ'ব টিচাৰ এজন সদায় টিচাৰৰ কাম হৈছে মটিভেট কৰা এনকাৰেজ কৰা শিক্ষাক মানে পজিটিভ ৱে কি কৰা পানিশমেন্ট ইজ নট দ্য ইফেক্টিভ ৱে ইন দ্য টিচিং প্ৰচেছ ঠিক আছে এই নেগেটিভবোৰ আমি সদায় নেগেটিভ যিবোৰ ষ্টেটমেণ্ট আছে সদায় আমি নেগলেক্ট কৰিব লাগিব নাম্বাৰ 14ত কি আছে ইন এন ইনক্লুসিভ ক্লাছৰুম এ টিচাৰ টেজ ইণ্ডিভিজুৱেলাইজড এডুকেশ্যন প্লেনছ ইনক্লুসিভ অন্তৰ্ভুক্তিকৰণ শ্ৰেণীকোঠাত কেনেকুৱা ধৰণৰ হেৰি কৰিব লাগে টিচাৰ টেজ ইণ্ডিভিজুৱেলাইজড এডুকেশ্যন প্লেনছ শুড নট প্ৰিপেয়াৰ হ'ব নালাগে এইটো শুদ্ধ নহ'ব কেতিয়াও should occasionally prepare কেতিয়াবা প্ৰিপেয়াৰ হ'ব লাগে প্ৰস্তুতি চলাব লাগে not correct number 3 should actively prepare সদায় actively prepare হৈ থাকিবলৈ teacher should always active and prepare should discourage the preparation of individualized education discourage তো কৰিব নোৱাৰে গতিকে number 3 is the correct option should actively prepare so in an inclusive classroom a teacher should actively prepare individualized education plans is the correct option number 15 the primary characteristic of children with dyslexia বুলি কৈছে যে reading problem in reading fluency dyslexia is a kind of লাৰ্নিং ডিসেবিলিটি এই এক ধৰণৰ লাৰ্নিং ডিসেবিলিটি হয় য'ত কি হয় পঢ়াৰ ক্ষেত্ৰত ৰিডিংৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হয় ছাত্ৰ ছাত্ৰীয়ে গতিকে ইয়াত কি আছে অপশ্যন কেইটা কি আছে নাম্বাৰ 1ত কি আছে attention deficit disorder attention deficit নহয় dyslexia reading fluency problem আছে divergent thinking fluency in reading fluency তো নহবই এইটো একেবাৰে অপোজিট হৈ গ'ল dyslexia আমি আটাইবোৰ কনসেপ্ট পৰৱৰ্তী ভিডিঅ'বোৰত আলোচনা কৰিম গোটেইখিনি আগতে প্ৰিভিয়াছ কুৱেশ্যন সলভ কৰি লওক তাৰপিছত আমি কনসেপ্ট আলোচনা কৰিম লাৰ্নিং ডিসেবিলিটি হওক কনষ্ট্ৰাকটিভিজমৰ ওপৰত হওক টিচিং প্ৰচেছ যিমানখিনি মানে চিলেবাছত মোষ্ট ইম্পৰ্টেণ্ট গোটেইখিনি কনসেপ্ট আলোচনা কৰিম অলপ সময় দিব লাগিব ইনএবিলিটি টু ৰিড ফ্লুৱেণ্টলি এইটো হ'ল শুদ্ধ উত্তৰ ফ্লুৱেণ্টলি সৰহকৈ পঢ়াৰ কাৰণে শুদ্ধকৈ আৰু সৰহকৈ পঢ়াৰ কাৰণে যি সামৰ্থ্য লাগে সেই সামৰ্থ্য তেওঁলোকৰ নাথাকে ডিসলেক্সিয়াত যি বাধাগ্ৰস্ত হয় যিসকল ছাত্ৰ ছাত্ৰী inability to read fluently is the correct option for this that is for dyslexia locomotor to নহবই locomotor actions engaging repetitive locomotor actions এখিনি শুদ্ধ নহব 16ত আইছো সোনকালে the concept of inclusive education as adopted in the Right to Education Act RTE 2009 is based on RTE 2009 of the inclusive educational concept that সন্নিবিষ্ট কৰা হৈছে আৰু তাক কাৰ্যকৰী কৰাৰ কাৰণে যথেষ্ট প্ৰচেষ্টা চলোৱা হৈছে আৰু বৰ্তমানে কাৰ্যকৰী হোৱাৰ সম্ভৱ হৈছে তাত কি কৰা হৈছে বিশেষকৈ the behavioristic principles কিহৰ ওপৰত প্ৰতিষ্ঠিত the behavioristic principles ৰ ওপৰত প্ৰতিষ্ঠিত নে sympathetic attitude towards disabled প্ৰতিবন্ধীৰ প্ৰতি এটা কি সহানুভূতিৰ মানে চকুৰে চোৱা হৈছে নেকি সহানুভূতিটো
এইটো শুদ্ধ নহয়, কাৰণ তেওঁলোকক সহানুভূতি কিয় চাব লাগে, তেওঁলোক বিশেষভাৱে সক্ষম। সহানুভূতি দেখুওৱা মানে তেওঁলোকক দুৰ্বল বুলি ভাবা, এইটো শুদ্ধ নহ'ব কেতিয়াও। নাম্বাৰ 3 কি আছে, এ ৰাইটছ বেছড হিউমেনিষ্টিক পাৰ্সপেক্টিভ, মানে অধিকাৰ আৰু সমতা সম্পন্ন মানৱীয় দৃষ্টিভংগীৰে চোৱা হৈছে। এইটো মানৱীয় দৃষ্টিভংগীৰে চোৱা হৈছে। দিছ ইজ দ্য কাৰেক্ট অপশ্যন। চিম্পেথেটিকটো কেতিয়াও কাৰেক্ট নহ'ব, কাৰণ চিম্পেথেটিক শব্দটোৱে তেওঁলোকক দুৰ্বল হিচাপে দেখুওৱা হয়। তেওঁলোক দুৰ্বল নহয় কেতিয়াও। They are special to us. They are specially abled. গতিকে তেওঁলোক কেতিয়াও তেওঁলোকক সহানুভূতিৰ দৰকাৰ নাই, তেওঁলোকক উৎসাহিত কৰিব পাৰি, ইনস্পায়াৰ কৰিব পাৰি, আমি মটিভেট কৰিব পাৰি। That is another way. But we have to see them in the humanistic perspective, rights-based humanistic perspective, not in the sympathetic attitude. গতিকে number 3 is the correct option. Number 4 the issue, mainstreaming of the disabled by offering them primarily vocational education. গতিকে আমি শুদ্ধটো পাই গৈছো, এইবোৰ নহ'ব। Number 17 কি আছে, in the constructivist framework, constructivist ওপৰত 5ৰ পৰা 6টা মান এটলিষ্ট কোৱেশ্চন আহে। ইম্পৰ্টেণ্ট কনষ্ট্ৰাকটিভিজমটো। কনষ্ট্ৰাকটিভিষ্ট ফ্ৰেমৱৰ্কৰ ক্ষেত্ৰত কি হয়, লাৰ্ণিং ইজ প্ৰাইমাৰীলি, লাৰ্ণিঙৰ ধাৰণাটো কেনেকুৱা, বেছড অন ৰোট মেমৰাইজেশ্যনটো নহ'ব কেতিয়াও মুখস্থ কৰা, মানে প্ৰত্যক্ষভাৱে কি কৰে ছাত্ৰ ছাত্ৰী মুখস্থ কৰি শিকায়, এইটো ঠিক নহ'ব কনষ্ট্ৰাকটিভিজমৰ ক্ষেত্ৰত, আৰু যিকোনো ক্ষেত্ৰতে ঠিক নহয়। বুজিব লাগিব, আণ্ডাৰষ্টেণ্ডিং থাকিব লাগিব। চেণ্টাৰ্ড এৰাউণ্ড ৰেইনফৰ্চমেণ্টটো নহয়। একৱাৰ্ড থ্ৰু কণ্ডিশ্যনিং দ্বাৰা এইটো নহয়। কনষ্ট্ৰাকটিভিজমৰ মতে সদায় লাৰ্ণিং ইজ ছ'চিয়েল এণ্ড এক্টিভ। এতিয়া লাৰ্ণিং ইজ ছ'চিয়েল এণ্ড এক্টিভ এণ্ড ইট ইজ দ্য প্ৰচেছ অফ মিনিং মেকিং, অৰ্থ গঠনৰ ক্ষেত্ৰত, জীৱনৰ অৰ্থ গঠনৰ ক্ষেত্ৰত এটা প্ৰক্ৰিয়া। লাৰ্ণিংটো শিকা হৈছে অৰ্থবোধক প্ৰক্ৰিয়া। নাম্বাৰ 4 আছে ফ'কাছড অন দ্য প্ৰচেছ অফ মিনিং মেকিং, এইটো হ'ব শুদ্ধ উত্তৰ। ফ'কাছড অন দ্য প্ৰচেছ অফ মিনিং মেকিং। গতিকে যেতিয়া কনষ্ট্ৰাকটিভিষ্ট আমি বা কনষ্ট্ৰাকটিভিজম শব্দটো আমাৰ চকুৰ আগত আহিব, তেতিয়া আমি কেইবাটাও কথা আমি মনত ৰাখিব লাগিব। ইট ইজ ছ'চিয়েল, ইট ইজ এক্টিভ। কনষ্ট্ৰাকটিভিজম ক্ষেত্ৰত লাৰ্ণিঙৰ কথা যেতিয়া আহিব, ইট ইজ ছ'চিয়েল সামাজিক, ইট ইজ এক্টিভ সক্ৰিয়, ইট ইজ দ্য প্ৰচেছ অফ মিনিং মেকিং, এইটো এটা মিনিং মেকিঙৰ এটা প্ৰচেছ ইত্যাদি। এইবোৰ কথা আমি মনত ৰাখিব লাগিব। এইকেইটা কথা মনত ৰাখিলে আমি বুজি পাম। আৰু ষ্টুডেণ্ট চিলড্ৰেন আৰ এক্টিভ এক্সপ্ল'ৰাৰ and by utilizing their experience they construct knowledge. Children বোৰে নিজে নিজে knowledge construct কৰে by utilizing their experience, তেওঁলোকৰ অভিজ্ঞতাৰ দ্বাৰা, and exploring the world। এইবোৰ কথা আমি মনত ৰাখিব লাগিব যেতিয়া কনষ্ট্ৰাকটিভিজম লাৰ্ণিঙৰ কথা আহিব। এতিয়া কাৰেক্ট অপশ্যনটো সোনকালে আমি পাই যাম। 18 নম্বৰ, নেটিভ থিয়ৰিজ that children construct about various phenomenon। Native theories here should be challenged by presenting counter evidence। অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে মানে নিজৰ লোকেলিটিৰ পৰা আঞ্চলিকভাৱে হওক, যিবোৰ লগৰীয়াৰ পৰা যিবোৰ ঘটনাৰ বিষয়ে শিকে, ভুলকে শিকে বা ভুল ধাৰণা লয়, তাক আমি কেনেকৈ শিক্ষকসকলে কেনেকৈ তাক শুধৰাব লাগে, তাৰ ক্ষেত্ৰত কেনে পদক্ষেপ গ্ৰহণ কৰিব লাগে, তাৰ ওপৰত কেইটামান ইয়াত ষ্টেপ আছে। ষ্টেপ 1 কি আছে, should be challenged by representing counter evidence and examples। Number 1. Number 2, should be punished by the teacher। punished কথা আছে মানে এনেই wrong। Number 3, should be replaced by correct one through repetitive memorization। এইটো নহ'ব, repetitive memorization যেতিয়া আহিছে এইটো it is not effective way। Number 4, should be challenged by counter evidence and examples। Okay,
এটা কিবা এটা ভুল কৰিলো জানি মই যিকে নহওক number 4 is the correct option of should be challenged by presenting counter evidence and example counter evidence and example দ্বাৰা তেওঁলোকক চ্যালেঞ্জ কৰিব লাগিব তেওঁলোকক ভালদৰে বুজাই দিব লাগিব এটো হ'ব কারেক্ট অপশন কিন্তু অপশন 1 and 4 সেম আছে ইয়াত কিবা কাৰণে টাইপিং মিস্টেক হৈ যাব পাৰে যিকে নহওক নাম্বার 4 আর নাম্বার 1 একই হইছে কিবা কাৰণে ইয়াত নট হ'ব কি জানি শুড নট হ'ব পাৰে না জানো যিকে নহওক নাম্বার 4 is the correct option okay should be challenged by presenting counter evidence and examples. Number 19 child-centered pedagogy promotes child-centered শিক্ষণ বিজ্ঞানে কি promote করে what they promote what the child-centered pedagogy promotes includes exclusive reliance on textbook textbook-এর উপর মানে কি করা টেক্সটবুক গহীনভাৱে গুৰুত্ব দিয়া এইটো নহব চাইল্ড চেণ্টাৰ্ড নহয় কাৰণ শিশুৱে কেৱল কিতাপ পঢ়ি জ্ঞান অৰ্জন কৰিব নোৱাৰে এক্টিভ পাৰ্টিচিপেশ্যন ইজ দ্য বেছ অফ চাইল্ড চেণ্টাৰ্ড এডুকেশ্যন গতিকে এক্টিভ পাৰ্টিচিপেশ্যন থাকিবলৈ সক্ৰিয় সহযোগ আৰু ক্ৰিয়াকলাপত অংশগ্ৰহণ থাকিব লাগিব গিভিং প্ৰাইমেচি টু চিলড্ৰেনছ এক্সপেৰিয়েন্স it is correct এইটো কারেক্ট হ'ব লাগে তথাপিও চাই লৈছো রট মেমোরাইজেশন নহব মুখস্থ করা মানে যেনে আছে তেনে কেৱল মুখস্থ করা নবুজা গৈ রট মেমোরাইজেশন বুলি কয় লেবেলিং এন্ড ক্যারেক্টারাইজেশন অফ স্টুডেন্ট বেসড অন এবিলিটি সামৰ্থ্য অনুযায়ী মানে ছাত্ৰ ছাত্ৰীক ভাগ কৰা মানে 88 ডাল তেনেকুৱা ভাগ কৰা এইটো নহয় চাইল্ড চেণ্টাৰ্ড নহয় কাৰণ এনেকুৱা কৰিলে যিসকলক ডাউন কৰা হ'ব বা লেস ক্যাটেগরিত ভাগ কৰা হ'ব কমজোৰি তেওঁলোক ডিমোটিভেটেড হ'ব আৰু বিদ্যালয়লৈ আহিবলৈও কি কৰিব তেওঁলোকে নাহিব পাৰে তেনেকুৱা পঢ়া শুনা কৰিবলৈ বাদ দিব পাৰে ত্যাগ কৰিব পাৰে গতিকে নাম্বাৰ 2 গিভিং প্ৰাইমেচি টু চিলড্ৰেনছ এক্সপেৰিয়েন্স তেওঁলোকৰ যে অভিজ্ঞতা তাক কি কৰা প্ৰাধান্য দিয়া প্ৰিফাৰ কৰা প্ৰাইমেচি দিয়া আৰু সেই অভিজ্ঞতা গঢ় দিয়া সেই অভিজ্ঞতাক শুদ্ধভাৱে আৰু সক্ৰিয়ভাৱে গঢ় দিয়া গতিকে giving primacy to children's experiences it is promoted by child-centered pedagogy. 20 number question emotions and cognition are এটো আমি আগতে আলোচনা কৰিছো emotions and cognition are not separable এটা আছে dash each other separable নহয় মানে কি এটাৰ লগত আৰটোৰ সম্পৰ্ক আছে গতিকে অপশনখিনি আমি ইয়াত চাও অপশনখিনি কি আছে নাম্বার 1 completely separate নহব কাৰণ not separable আমি পাইছো আগতে আগৰ তো পার্ট 1 ত আলোচনা কৰিছো পেডাগজি প্ৰিভিয়াস কোৱেশ্চনত একে কোৱেশ্চন প্ৰায় একে আহি থাকে বাৰে বাৰে ইন্ডিপেন্ডেন্ট অফ নহব ইন্টাৰওভেন উইথ হ'ব এইটো ইন্টাৰওভেন এটাৰ লগত আনটো জড়িত ইন্টাৰওভেন not related to আছে এইটো নহব সম্পৰ্কিত গতিকে interwoven with is the correct option for this question. Emotions and cognition are interwoven with each other. 21. Which of the following statements about learning is correct from a constructivist perspective? আকৌ হে কনস্ট্রাকটিভৰ ওপৰত বহুত কোৱেশ্চন আহি যায় 5-6টা মান আহি যায় কমসে কম 5-6টা মান আহি কমেও গতিকে কনস্ট্রাকটিভিজম কনসেপ্টটো ক্লিয়াৰ হ'ব লাগে learning is the process of reproduction and recall it is not correct number learning is the process of rote memorization এইটো correct নহব learning is conditioned of behaviors এইটো নহব so number 4 is ultimately correct কি আছে number 4 learning is the process of construction yet construction শব্দটো সোমাই আছে constructivist construction of knowledge by active engagement active participation and it is also the social setting গতিকে number 4 is the correct option according to constructivism learning is the process of construction of knowledge by active engagement and utilizing the earlier experience previous experience গতিকে number 4 is the correct option 22 presenting
presenting students with the clear examples and non-examples. স্পষ্ট উদাহৰণ আৰু অউদাহৰণ কিয় দিব লাগে ছাত্ৰ-ছাত্ৰীক, কিয় আমি উদাহৰণ আৰু অউদাহৰণ দুটাই আমি প্ৰদান কৰিব লাগে শিক্ষাদানৰ সময়ত। It is an effective way to encourage conceptual change. এইটো right হয়। Number 2, leads to confusion in the minds of students. Confusion নহয়, confusion দূৰ হে হয় যেতিয়া example আৰু non example কথাৰ কথা যেতিয়া আমি ধাতু মেটেলৰ ধাৰণা আমি দিম ছাত্ৰ-ছাত্ৰীক মেটেলৰ বিষয়ে শিকাম, তেনেহ'লে মেটেলৰ এক্সাম্পল কি কি আছে, যেনে এলুমিনিয়াম, ক্যালসিয়াম, গোল্ড, সিলভার, এবার হচ্ছে এক্সাম্পলস। নন এক্সাম্পল যেতিয়া দিম আর প্লাস্টিক, উড, গ্লাছ, তেনেহ'লে তেওঁলোকে ভালদৰে স্পষ্টকৈ বুজি পাব, গতিকে কনফিউজনৰ কোনো কথাই নাই ইয়াত। নাম্বাৰ 3, sorry আকৌ নেদেখাকৈ কাটি দিলে কিয়, causes gaps in their understanding of concept নহ'ব এইটো, focuses on procedural knowledge rather than conceptual understanding. Conceptual understanding নাহে বুলি কৈছে, এইটো সম্ভৱ নহয়। যেতিয়া এক্সাম্পলছ আৰু নন এক্সাম্পলছ ভালদৰে বুজাই দিয়া হ'ব তেতিয়া কনচেপ্টটো ক্লিয়াৰ হে হ'ব। গতিকে ইট ইজ এন ইফেক্টিভ ৱে টু এনকাৰেজ কনচেপচুৱেল চেঞ্জ। তেওঁলোকৰ যি কনচেপ্ট থাকে, কনচেপচুৱেল ভুল ধাৰণা থাকিব পাৰে, এই ভুল ধাৰণাক কি কৰা, চেঞ্জ কৰা আৰু ধাৰণাক স্পষ্ট কৰি দিয়াৰ ক্ষেত্ৰত এটা প্ৰভাৱশালী প্ৰচেছ হৈছে giving examples and non-examples during teaching. So number 1 is the correct option. Number 23, repeatedly asking children to engage in learning activities either to avoid punishment or to gain reward. অর্থাৎ ছাত্র-ছাত্ৰীক মানে নিয়মিতভাৱে শিক্ষণ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰাৰ কাৰণে কি কৰা, তেওঁলোকক কোৱা কেনেকে, টু এভইড পানিছমেণ্ট, তাৰমানে নকৰিলে তেওঁলোকক পানিছমেণ্ট দিয়া হ'ব, নতুবা অংশগ্ৰহণ কৰিলে তেওঁলোকক পুৰস্কাৰ দিয়া হ'ব। এইটো কেনেকুৱা ধৰণৰ মানে পদক্ষেপ, ডিক্ৰিজেছ এক্সট্ৰিনচিক মটিভেশ্যন, ইয়াত সৰি decreases extrinsic motivation, increases intrinsic motivation. Number 3, would encourage children to focus on mastery rather than performance goals. Number 4, decreases children's natural interest and curiosity involved learning. Extrinsic motivation to increase করে একটু শুদ্ধ, গতিকে ডিক্রিজ আছে ইয়াত। extrinsic motivation decreases children's natural, এইটো কারেক্ট আনসার হ'ব লাগে। this is কারেক্ট, তার কারণে ন্যাচারাল কথা আছে, ন্যাচারাল ইন্টারেস্ট যেটো থাকে, প্ৰাকৃতিকভাৱে যি অকৃত্ৰিম যি ইন্টারেস্ট আগ্ৰহ, সেইটো লাহে লাহে নোহোৱা হৈ যায়, কাৰণ তেওঁলোকে তেতিয়া কেৱল পানিছমেণ্ট আৰু ৰিৱাৰ্ডৰ কথাই ভাবি থাকে। ডিক্ৰিজেছ চিলড্ৰেনছ নেচাৰেল ইণ্টাৰেষ্ট এণ্ড কিউৰিয়চিটি ইনভলভড লাৰ্নিং, দিছ ইজ দ্য কাৰেক্ট অপশ্যন। Number 24, which of the following practices promotes meaningful learning? Meaningful learning তলৰ কোনটোৰ পৰা আমি পাব পাৰি, কোনটো পদক্ষেপৰ পৰা পাব পাৰি? কৰ্পৰেল পানিছমেণ্টৰ কথা আছে, মানে দিছ ইজ নট কাৰেক্ট। Number 2, cooperative learning environment. Cooperative learning environment to লাগিবই, cooperative learning environment is important. And number 3, continuous and comprehensive evaluation. Continuous and comprehensive evaluation is also important. Constant comparative evaluation. Constant comparative evaluation is not correct. Comparative মানে তুলনা করা, এটো ঠিক নহব। Comparison is not the effective way for meaningful learning. গতিকে ইয়াত দুটা অপশনে ৰাইট হ'ব, cooperative learning environment number 2 and number 3, continuous and comprehensive evaluation. ইয়াত অপশন কি আছে, number 2 তে আছে 2 and 3, this is the correct option.
বাকিবোৰ নহ'ব Number 25 How can teachers facilitate understanding of complex concepts in children জটিল ধাৰণাবোৰ তেওঁলোকক কেনেকৈ বুজাব শিক্ষকসকলে জটিল ধাৰণাবোৰ ছাত্ৰ-ছাত্ৰীক কেনেদৰে বুজাব by delivering a lectureৰ মাধ্যমেৰে শিকিব নোৱাৰে বুজিব নোৱাৰে ইমান কমপ্লেক্স কনচেপ্টবোৰ Number 2 by organizing competitive events এইটো ইমান এটা শুদ্ধ নহ'ব কিজানি Number 3 by repetitive mechanical drill দিলে কি হ'ব repetitive concept understand কৰিব নোৱাৰে শিকিব পাৰে বেলেগ কথা মনত ৰাখিব পাৰে প্ৰেক্টিছৰ যোগেদি কিন্তু নহ'ব Number 4 by providing opportunities for exploration and discussion this is the correct option তেওঁলোকৰ লগত আলোচনাৰ বাবে আৰু এক্সপ্লোৰ অনুসন্ধানৰ কাৰণে তেওঁলোকক সুযোগ প্ৰদান কৰিব লাগিব by active participation various activities etc তেতিয়াহ'লে কনসেপ্টটো কি হ'ব জটিল কনসেপ্টটো তেওঁলোকে বুজি পাব so number 4 is the ultimately correct option number 26 A primary school teacher can encourage children to become effective problem solvers by Number 1 offering materialistic rewards that is not correct emphasizing only on procedural knowledge Number 3 dismissing and penalizing মানে punishment-এর কথা আছে incorrect answer হলে punishment এটা correct না encouraging children to make initiative cases and then brainstorming on the same this is the correct option This is the correct option. Okay. Number 27. Okay. In which of the following periods does physical growth and development occur at a rapid pace? Physical growth and development কোনটো স্তৰত বিকাশৰ কোনটো স্তৰত মানে দ্ৰুততৰ হয় ইয়াত অপশন আছে infancy and early childhood this is correct infancy and early childhood rapid pace of physical development and growth হয় number 2 আছে early childhood and middle childhood এটা early childhood তো হয় কিন্তু middle childhood রেট টু কমি যায় গতিকে এটো কারেক্ট নহব number 3 আছে middle childhood and adolescence ইয়াত আকৌ middle childhood কথা আছে যে middle childhood রেট টু পেস টু কমি যায় মানে লেহেমিয়া হৈ যায় স্লো হৈ যায় development physical development and growth it is not correct adolescence যদি বাড়ি যায় এটা option correct it is not correct ultimately it is the whole option is incorrect number 4 adolescence and adulthood কমি যায় adolescence তো ঠিকই আছে rapid pace of growth হয় অলপ okay কিন্তু adolescence নহয় গতিকে ultimately the option is not correct দুটাই correct হ'ব লাগিব at infancy and early childhood both are correct period when children grow at a rapid pace in with respect to physical development and growth infancy and early childhood 27 which of the following is not a principle of development তলৰ কোনটো development or a principle নহয় নীতি নহয় বিকাশৰ নীতি নহয় development is lifelong এটো বিকাশৰ নীতি হয় এটো নহয় বুলি কৈছে not বুলি কৈছে কনসেন্ট্ৰেট কৰিব লাগিব ইয়াত development is modifiable it is correct modifiable okay. Development is influenced by both heredity and environment it is also correct development কি পরিবেশ আৰু বংশগতিৰ দ্বাৰা প্ৰভাৱিত হয় দুটাৰ দ্বাৰা প্ৰভাৱিত হয় এটো কারেক্ট হ'ব not correct হ'ব correct answer কারণ ইয়াত not বুলি কৈছে not principle এটা প্রিন্সিপল হয় number 4 to ultimately আমি পাই যাম development is universal and cultural contents do not influence it মানে বিকাশ হৈছে সাৰ্বজনীন আৰু সাংস্কৃতিক যি কি আছে একক আছে সাংস্কৃতিক আৰু পাৰিভাষিকতাই কি কৰিব নোৱাৰে ডেভেলপমেন্টক প্ৰভাৱিত কৰিব নোৱাৰে this is not correct because development is not universal সাৰ্বজনীন নহয় সাৰ্বজনীন মানে কি সকলো ঠাইতে একে বুলি কৈছে
একে নহয় ঠাই ভেদে সংস্কৃতি পৰম্পৰা ঐতিহ্য ভেদে বংশ ভেদে ডেভেলপমেন্টৰ যিটো ৰেট বেলেগ বেলেগ হয় 29 The primary cause of individual variation is individual variation or primary cause to কি ইয়াত কি থাকবো এনভাইরনমেন্ট একেই এনভাইরনমেন্ট এন্ড হেরিডিটি দুটার ই থাকি মানে প্রভাব পড়িব গতি নাম্বার 4 কি কৈছে কমপ্লেক্স ইন্টারপ্লে বিটুইন দ্য হেরিডিটি এন্ড দ্য এনভাইরনমেন্ট পরিবেশ আর বংশগতির মাজত চলায় জটিল কি আন্তঃসম্পর্ক জটিল আন্তঃসম্বন্ধই কি কৰে ইন্ডিভিজুৱেলৰ ভেৰিয়েশ্যন মানে ব্যক্তি বৈষম্যৰ সৃষ্টি কৰে ইয়াত কি বলা নাম্বার 2 আছে ইনবৰ্ন ক্যাৰেক্টাৰিষ্টিক্স নহব ইনবৰ্ন ক্যাৰেক্টাৰিষ্টিক্স ইজ নট কারেক্ট দ্য এনভাইৰনমেন্টাল ইনফ্লুয়েন্স ইয়াত কি বলে এনভাইৰনমেন্টৰ কথা কৈছে হেৰিডিটিৰ কথা কোৱা নাই নাম্বার 1 আছে জেনেটিক কোড ৰিসিভড বাই দ্য ইন্ডিভিজুৱেল ফ্ৰম বার্থ ইয়াত কেৱল হেৰিডিটিৰ কথা কৈছে জেনেটিক কোড মানে হেৰিডিটিৰ কথা কৈছে এনভাইৰনমেন্টৰ কথা কোৱা নাই গতিকে ইন্ডিভিজুৱেল ভেৰিয়েশ্যন বা ইন্ডিভিজুৱেল ডিফাৰেন্সৰ কথা যেতিয়া আহিব তেতিয়া আমি দুটা কথাই কনসিডাৰ কৰিব লাগিব ওয়ান ইজ হেৰিডিটি বংশগতি এন্ড অ্যানাদাৰ ইজ এনভাইৰনমেন্ট পৰিবেশ তো বংশগতি আৰু পৰিবেশৰ দুটাৰ প্ৰভাৱৰ দ্বাৰাই কি হয় ইন্ডিভিজুৱেল ভেৰিয়েশ্যন আমি দেখা পাওঁ গতিকে both the factors are considered দুটাকে আমি কনসিডার কৰিব লাগিব লাস্ট কোয়েশ্চন আজি প্রিভিয়াস কোয়েশ্চন 30 আজি ভিডিওটো অলপ দীঘলীয়া হৈ গ'ল কি জানি which of the following are examples of secondary socializing agency secondary socializing agency গণ সামাজিকরণ প্রতিনিধি উদাহরণ হব কোনবোৰ হব ফ্যামিলি এন্ড নেইবাৰহুড প্রাইমারি সোশিয়ালাইজিং এজেন্সি আমি জানো ফ্যামিলির কথা আছে মানে এটা প্রাইমারি হব এটা পাইছো মানে প্রাইমারি টু সেকেন্ডারি নহব তো ফার্স্ট অপশন ইজ ইনকারেক্ট তাৰপিছত ফ্যামিলি আছে মানে ইনকারেক্ট হ'ব কাৰণ ফ্যামিলি ইজ অলওয়েজ দ্য প্রাইমারি সোশিয়ালাইজিং এজেন্সি এন্ড primary socializing agency number 3 school and media number 4 media and neighborhood কথা আছে মানে neighborhood primary হয় গতিকে it is not correct the correct option is school and media in school is these two are the examples of secondary socializing agency so correct option is ultimately option number 3 school and media are the examples of secondary socializing agency আর প্রাইমারি সোশ্যালাইজিং এজেন্সি বুলি ক'লে সদায় ফ্যামিলি এন্ড নেইবাৰহুড এই দুটা সদায় প্রাইমারি সোশ্যালাইজিং এজেন্সি কনসিডার কৰা হয় ঠিক আছে আজিৰ কাৰণে এইখিনিয়ে সকলোকে ধন্যবাদ জনাইছো ভিডিওটো সকলোৱে চোৱাৰ